গাইজ, ফাইনেলি লোনাৱালা ট্ৰিপটো আজি শেষ হ'ল। মই এতিয়া পুনে যাব ওলাইছোঁ। যোনখিনি জেগাত মই বাছেদি নামিছিলোঁ তাৰলৈ মই আকৌ পাৰিলে অ'টো নহ'লে খোজকাঢ়ি গুচি যাম। বেয়া লাগিছে অলপ, কালি মোৰ আকৌ এৰি গুৱাহাটী ট্ৰিপ আছে। 4টা জেগা চালোঁ, খুব ভাল লাগিলে। বাকী খুব ধুনীয়া চলি আছিল। কালি ৰাতিও টোপনি ভাল হ'ল আৰু পেইনটো অলপ মোৰ নাই। এতিয়া অলপ ফিজিকেলি অলপ ফিট আছোঁ মই, আৰু বাকী আল্লাই কৰিলে ধুনীয়াকৈ মই ওলাই যাম। আজিৰ কাৰণে এইখিনিয়ে। নেক্সট মই আপোনালোকক পুনে যাই কেনে কথা পাতিম। আপোনালোকে চাই থাকিব মোৰ চেনেলটো, লাইক এণ্ড ছাবস্ক্ৰাইব কৰি থাকিব, ভাল লাগিব। মই আছোঁ ভালে ভালে, আপোনালোকৰ দোৱা প্ৰণামত ৰাখিব মোক ভালে ভালে। বাকী থেংকছ ফৰ ৱাচিং। ৱেলকাম টু মাই ইউটিউব চেনেল, দিছ ইজ শাকিল। চ' মই এতিয়া আগা খান পেলেচ আহিছোঁ। আপোনালোকে যদি আগা খান পেলেচ আহে, চ' এইটো এৰাউণ্ড আপোনাৰ 3.7 কিলোমিটাৰ আপোনাৰ পুনে ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট বা লোহেগাঁও যোনটো এয়াৰপৰ্ট আছে তাৰ পৰা লাগিব। আৰু যদি আপোনালোকে পুনে ৰেলৱে ষ্টেচনৰ পৰা ট্ৰেভেল কৰি আছে, তেতিয়াহ'লে আপোনালোকৰ এইটো 6 to 7 কিলোমিটাৰ্ছ লাগিব। মোৰ পিছপিনে এইটো ধুনীয়া এটা ঘৰ এটা বনোৱা আছে, সৰু এটা আছাম টাইপৰ ঘৰ এটা টাইপ লাগিছে। তাতে মই টিকেটটো ল'লোঁ। চ' ইণ্ডিয়ান চিটিজেনছৰ কাৰণে তেওঁলোকে টিকেটটো এৰাউণ্ড 25 টকা ৰাখিছে, আৰু ফৰেইনাৰ্ছ যদি আহে তেওঁলোকৰ কাৰণে 300 টকা। আৰু এটা ভাল কথা, ভিতৰত ভিডিঅ' এলাও আছে। এতিয়া মই নাজানো মিউজিয়ামৰ ভিতৰত এলাও কৰে নে নকৰে, বাট মই গাৰ্ডেন এৰিয়াত এতিয়া আছোঁ। তেওঁলোকে কৈছে তেওঁ এটা ভিডিঅ' কৰিব পাৰা বুলি। চ' এটা গুড নিউজ এটা। চ' আহক মই আপোনালোকক আগা খানৰ ভিতৰৰখিনি দেখাওঁ, প্লাছ বহুত তাতে চাবলগীয়া বস্তু আছে। তাৰ আগত মই কেইটামান আপোনালোকৰ বস্তু কেইটামান কৈ দিওঁ। আগা খান পেলেচটো এটা গান্ধী মেম'ৰিয়েলো কোৱা যায়। কাৰণ কিয় গান্ধী মেম'ৰিয়েল কোৱা যায়, কাৰণ ইয়াতে গান্ধীক বন্দী বনাই ৰাখিছিলে ব্ৰিটিছৰ নেশ্যনেল মুভমেণ্টৰ সময়ত, যেতিয়া মানে ব্ৰিটিছে ৰুলিঙত আছিলে, এটা তাক বন্দী বনাই ৰাখিছিলে। চ' গান্ধী প্লাছ গান্ধীৰ ৱাইফ কস্তুৰবা প্লাছ গান্ধীৰ যোনটো মেইন এটা লগৰ আছিল, তেওঁৰ নাম আছিল মহাদেৱ দেশাই, তেওঁকো ইয়াতে থৈছিলে। মহাদেৱ দেশাই মই লগৰ বুলি কোৱা মেইন তেওঁ লগৰ বুলি ভাবিছিলে, বাট মহাদেৱ দেশাই গান্ধীৰ মানে গান্ধীক গুৰু বুলি ভাবিছিলে, যিহেতু নেশ্যনেল মুভমেণ্টত তেওঁলোকৰ বহুত ইনভলভমেণ্ট আছিল। আৰু গান্ধীৰ কথাটো আপোনালোকে জানে। চ' গান্ধীৰ মই ইমান ডেছক্ৰিপশ্যন নিদিওঁ, বাট আগা খান পেলেচ যোনটো আগা খান, এই আগা খান মানুহটো কোন হয় আপোনালোকৰ মেবি কুৱেশ্যন এটা আহিছে। আগা খান হৈছে মেইন যোনটো ইয়াৰে কৰ্তাবৰ্তা মানে দ্য ক্ৰিয়েটৰ, একচুৱেল নাম হ'ল চুলতান মহম্মদ শ্বাহ আগা খান দ্য থাৰ্ড। মানে তেওঁ 48 ইমাম আছিল, আৰু ইমাম মানে বুজি পাইছে আমাৰ ইছলামিক স্পিৰিচুৱেল হেড। আৰু তেওঁ যোনে আৰু ইমাম মানে আপোনালোকে যদি মছজিদ ভিজিট কৰিছে, যোনে নামাজ পঢ়ায় একদম আগত খাৰা হয় তেওঁক ইমাম বুলি কয়। চ' ইমামৰ পাছত প্ৰায় জামাত চবত নামাজ পঢ়া হয়। চ' সেনেকুৱাই কাহিনীটো। আৰু আৰু আগা খানৰ যদি বেকগ্ৰাউণ্ডটো চাই, তেওঁ ইণ্ডিয়ান মুছলিম লীগৰ লগত বহুত জড়িত আছিল। এতিয়া ইণ্ডিয়ান মুছলিম লীগৰ কথা কৈছোঁ, তাৰে যদি অৰিজিনৰ ডেটটো চাই, পাৰ্টিশ্যন অফ বেংগলৰ কথা আপোনালোকে গম পায়। পাৰ্টিশ্যন অফ বেংগল 1906 হৈছিল লৰ্ড কাৰ্জনৰ সময়ত। তেতিয়া ঢাকাত যেতিয়া পাৰ্টিশ্যন হৈ গৈছিল, পাৰ্টিশ্যন হৈ যোৱাৰ পাছত ঢাকাত অল ইণ্ডিয়া মুছলিম লীগ ফৰ্ম হৈছিলে। সেই অল ইণ্ডিয়া মুছলিম লীগৰ মেম্বাৰ, ফাউণ্ডিং মেম্বাৰ আগা খান আছিলে, লগত মহম্মদ আলী জিন্না আছিল, কলিমুল্লাহ আছিল, আৰু এজন আছিল খুব ফেমাছ কেৰেক্টাৰ হয়। চ' আগা খানে এই পেলেচটো বনোৱা মেইন মতলবটো আছিল, তেতিয়া বহুত আৰাউণ্ড 1890 to 1896 ভিতৰত বহুত ফেমিনচ হৈ আছিল ইণ্ডিয়াত। আৰু সেইবিলাক চব নেচাৰেল ফেমিনছ নাছিল, সেইবিলাক ব্ৰিটিছে আৰ্টিফিচিয়েল ফেমিন ক্ৰিয়েট কৰিছিল। কাৰণ তেতিয়া বহুত ইণ্ডিয়াৰ ৰেভিনিউ বহুত শেষ হৈ গৈছিল, টেক্সেছ বহুত লগাই দিছিলে,
চ' মানুহৰ খাবলৈও বহুত অসুবিধা হৈ গৈছিল। আমাৰ যদি হিষ্ট্ৰী চাই আমি বহুত ৰিচ কাণ্ট্ৰি আছিলোঁ, একচুৱেলি কাণ্ট্ৰি নাছিলোঁ, এটা ৰিচ চাব কণ্টিনেণ্ট আছিল। তো তাৰে মাজত বহুত ৰজা চবে নিজৰ নিজৰ ছেপাৰেট টেৰিটৰীত ৰুল কৰি আছিল, বাট ব্ৰিটিছ চবে আহি কেনে চব এটা কৰিব ধৰিলে লাহে লাহে। সিহঁতৰ নিজৰ আণ্ডাৰত প্ৰায় ৰজা চবক হাৰাই হাৰাই মেলি, যেনেকৈ ছাবচিডিয়াৰী এলায়েন্স, ডক্ট্ৰাইন অফ লেপছ ইউজ কৰি কৰি, মানে ৰজা চবক প্ৰেচাৰাইজ কৰি কৰি তেওঁলোকৰ ৰাজ্যবোৰ নিজৰ আণ্ডাৰত লৈ ল'লে। চ' এডমিনিষ্ট্ৰেশ্যনবোৰ নিজৰ আণ্ডাৰত লৈ ল'লে আৰু সেই এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে তেওঁলোকে ৰেভেনিউ ল'ব ধৰিলে আৰু ৰেভেনিউবোৰ বহুত বেছি লৈ গ'ল। লৈ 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 তাৰপিছত মানুহৰ তাত পইচা নাথাকা হ'ল। সেইটো সময়ত তেওঁলোকে বহুত টেক্স দিব লগা হ'ল, জাষ্ট ছাৰ্ভাইভ কৰিবৰ কাৰণে মানুহ চবে বহুত অসুবিধা পাই গ'ল। চ' সেইকাৰণে বহুত ফেমিন ক্ৰিয়েট হৈছিল। চ' সেই ফেমিনবোৰৰ কাউণ্টাৰ কৰিবৰ কাৰণে আগা খানে এটা ভাল এটা ইনিচিয়েটিভ ল'লে। আগা খানে যে ভাবিলে যে মই এটা বিল্ডিং বনাম, তাতে মই থাকিম, আৰু সেই বিল্ডিংটো কনষ্ট্ৰাক্ট কৰা গ'ল আৰু আপোনাৰ 1892ত। ইয়াৰ মেইন মুদ্দাটো আছিল এমপ্লয়মেণ্ট ক্ৰিয়েট কৰাত। ইয়াতে এই বিল্ডিংটো কনষ্ট্ৰাক্ট কৰাত আৰাউণ্ড 5000 মানুহ কাম কৰিছে, নিয়েৰ এবাউট 4 to 5000 মানুহ কাম কৰিছে, লেবাৰৰ পৰা ইঞ্জিনিয়াৰৰ পৰা, আৰু চব ইণ্ডিয়ান মানুহে এইটো বনাইছে ধুনীয়াকৈ। কোনো ফৰেনাৰ্ছ আৰু ৱেষ্টাৰ্ণ টেকন'লজি অলপ হ'লেও যদি ইউজ হৈছে, বাট কোনো ৱেষ্টাৰ্ণ ইঞ্জিনিয়াৰ্ছ কোনো ইয়াতে মানে কাকোকে হাত লগাব দিয়া নাই। আৰ্কিটেক্টটো ইণ্ডিয়ান আৰ্কিটেক্ট আছিল, খুব ধুনীয়াকৈ বনাইছে। আপোনালোকে চাওক দ্য গ্ৰেট গ্ৰেণ্ড আগা খান পেলেচ। চ' এইটোৱে ইয়াৰ হিষ্ট্ৰী। আৰু যদি ইয়াৰ কনষ্ট্ৰাকশ্যনৰ এমাউণ্টটো কথা কওঁ, এইটো 12 লাখমান টকা খৰচ হৈছে তৃতীয় জমানত, 12 লাখ টকা। এতিয়া আমি 2021ত আছোঁ, এতিয়া নাজানো কিমানমান হ'ব, মই আইডিয়াও লগাব মন নাই আৰু মোৰ জানিবও মন নাই কিমান হ'ব। যদি আপোনালোকৰ মন আছে আপোনালোকে নিজে আইডিয়া লগাওক, ভাল লাগিব। আৰু যদি এণ্টায়াৰ এৰিয়াটো, মই যোনটো পাৰ্কৰ এৰিয়াত আছোঁ প্লাছ এণ্টায়াৰ আগা খান পেলেচৰ গাৰ্ডেন এৰিয়াটো যদি চব মিলাই কেনে চাই, আৰাউণ্ড 19 একৰ্ছত পুৰা গাৰ্ডেন এৰিয়া আৰু আগা খান পেলেচটো মিলাই কেনে বহি আছে এই জেগাটো, 19 একৰ্ছ হয়। আৰু লগত ইয়াৰ যদি আৰ্কিটেকচাৰেল ষ্টাইলটো চাই, এতিয়া যদি মই আৰ্কিটেকচাৰেল ষ্টাইলটো যেতিয়া কথা কৈছোঁ, ইয়াতে আপোনালোকে দুটা দুটা এটা ষ্টাইল পাব। মই কমপ্লিট মিক্স বুলি নকওঁ, কাৰণ ইয়াতে মাত্ৰ মই দুটা ষ্টাইলেই মই গম পাইছোঁ। এটা হ'ল ইছলামিক ষ্টাইল। ইছলামিক ষ্টাইল কোনটো কোনটো হয়, যোনটো মোগল চবে নিজৰ তাতে ইউজ কৰিছিলে, যেনেকৈ আপোনালোকে আগ্ৰাত দেখা পালে বা তাজমহলত বা বিবি কা মকবৰাত, মই আগৰ ভিডিঅ'টো দেখাইছোঁ তেনেকুৱা। প্লাছ ইয়াতেও চাওক, এইটোৰো সেই জালিৰে কাম কৰা আছে, কিন্তু সেই জালিবোৰ ৰডেদি কৰা আছে। মে বি এইবিলাক নতুনকৈ ৰিকনষ্ট্ৰাক্ট কৰিছে নেকি ক'ব নোৱাৰোঁ, বাট ইয়াতে জালিৰ কাম কৰা আছে। প্লাছ ইয়াতে অলপ ইটালিয়ান ষ্টাইলো আছে। চ' ইটালিয়ান ষ্টাইলটো যেতিয়া মই কথা কৈছোঁ, আপোনালোকে মেইন ভাবিব মে বি ইয়াতে আৰ্কিটেক্ট ইটালিয়ান আৰ্কিটেক্টৰ ইনভল্ভ হ'ব পাৰে, মোৰো সেইটো ডাউট আছে। বাট মই ক'তোতে ৰেফাৰেঞ্চ পোৱা নাই যে ইয়াতে ইটালিয়ান আৰ্কিটেক্ট কোনোবা ইনভল্ভ আছিল, বাট ইয়েছ ইটালিয়ান আৰ্কিটেক্ট মে বি থাকিব পাৰে। আৰু যদি ভালকৈ চাব আছে, মই ভিতৰত যাই কেনে আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ, আপোনালোকে চাই ভাল পাব।